নমস্কাৰ দেহিও মৰমৰ মিনা কৰা জাজি মুখৰ ধূলি ঐ ৰংপুৰৰ নাচনী জনী মুগাৰ সাজে পিন্ধি বিহুলৈ আহিছে ঐ বিহুতলি হ'ব শুৱনি ঐ নাচনী আহিলে ঢোল বজা ঢুলীয়া বুঢ়া চাপৰে মাৰিবি আগে বেছিকৈ নিদিবি ৰগৰ তই ঢুলীয়া ঐ দেহাত ভাগৰ লাগিব পাৰে চতৰে শেষৰে উৰুকা ৰাতিটোত নধৰে মোৰ টোপনি বুকুৰে ধপ ধপনি কালিলৈ ৰাতিপুৱা গৰু গাই ধুৱাব মাহ হালধি চাতেৰে পথাৰখনি ভৰিব মনৰে কথাটি এচাটি পানীৰে বুজাম তোক পথাৰতে বুজাম তোক পথাৰতে মই আলহীৰ চলেৰে নতুন বছৰতে আহিবি তই ঘৰলৈ চিৰা সান্দহেৰে মোহৰা থাদৈৰে আদৰ সাদৰ কৰিম তোক বিহুৰে উপহাৰ ডাঙৰকৈ ফুলেৰে বিহুৱানখন যাচিম মই মনৰ কথা বুজিবি মনৰ কথা বুজিবি তাতে কাণতে জাং ফাই ডিঙিতে মাদলি কঁকালত শিং খাপৰ মেখেলা দেহাত চাৰি কঠীয়া ৰিহাখন মেৰিয়ালা কলদিলীয়া খোপাতে ঐ জাং গেজেং ফুলৈ গুজিলা ইমান সাজি কাচি পদূলিৰ আগেদি কলৈনো সোণ গৈছিলা পাহৰিব পৰা নাই চকুৰ আগত দেখিছোঁ ঘনে ঘনে পৰিছে মনত আন্ধাৰত জিলিকে মোৰ সোণ জোনাকী পৰুৱা আকাশত জিলিকে মোৰ সোণ আকাশৰে তৰা দুচকুত জিলিকে মোৰ সোণ তোমাৰে মুখনি খাবও মই পৰা নাই শুবও মই পৰা নাই বুকুখনি কঁপিছে ভয় ৰঙালী বিহু আহিছে সকলোৰে বিহু বিহু লাগিছে সকলোৱে আনন্দত মতলীয়া হৈ আছে বিহুৰ বাবে তেওঁলোকে বহুত যোগাৰ কৰিছে তাতত গামোচা ওলমি আছিল আৰু সেই গামোচা কাটি চেনাই লৈ থৈ দিছে ইমান যে সুন্দৰ সময় ইমান সুন্দৰ মুহূৰ্ত অসমীয়া জাতিৰ এক আয়ুস ৰেখা অসমীয়াই নতুন মনেৰে কাম কৰিব পৰা এটা বিশেষ সময় সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ সকলো ভালে থাকক সকলো কুশলে থাকক সকলোৰে মনবোৰ সুন্দৰ হওক কৰ্মবিলাক সুন্দৰ হওক সকলোৱে সকলোকে সহায় সহযোগ কৰক আমি সকলো একেখন নাৱৰে যাত্ৰী আমি সহযাত্ৰী একেখন নাৱৰে